আজি মই ৰাজ্যৰ লোক নিৰ্মাণ পথ বিভাগৰ অভিযন্তাসকলৰ সৈতে ৰাস্তা ঘাটৰ মেৰামতি আৰু নতুন ৰাস্তা নিৰ্মাণৰ সম্পৰ্কত দীঘলীয়াকৈ আলোচনা কৰিলোঁ। অসমৰ মিউনিচিপালিটি বোৰ্ডসমূহ আৰু টাউনসমূহ এইসমূহৰ ৰাস্তা ঘাট নিৰ্মাণ কৰিবৰ বাবে তেওঁলোকক আমি 1000 কোটি টকাৰ অনুমোদন দিছোঁ আৰু জনসংখ্যা অনুপাতে আমি তেওঁলোকক ঠিক কৰি দিছোঁ যে কোন টাউনত কিমান টকা তেওঁলোকে পাব, সেইমতে তেওঁলোকে প্লেন এণ্ড এষ্টিমেট বনাই আমাক দিব। পুৰণা বেয়া হৈ থকা ৰাস্তাবিলাক নৱীকৰণ কৰাৰ বাবেও প্ৰায় 1200 কিলোমিটাৰ ৰাস্তা নৱীকৰণ কৰাৰ বাবেও আমি তেওঁলোকক মুখ্যমন্ত্ৰীৰ পথ নৱীকৰণ আঁচনিৰ অধীনত আমি আবল্টন দিছোঁ। তৃতীয় আবল্টন দিছোঁ মুখ্যমন্ত্ৰীৰ উন্নত পকীপথ যোজনা, যাৰ অধীনত 1600 কিলোমিটাৰ অসমত এই বছৰ আমি নতুনকৈ ৰাস্তা ঘাট নিৰ্মাণ কৰিম। আজিৰ সভাখনত আমি এই পুঁজিসমূহৰ যাতে উচিত ব্যৱহাৰ হয়, ৰাস্তা ঘাটখিনি যাতে ডিচেম্বৰৰ ভিতৰত আমি নিৰ্মাণ সম্পূৰ্ণ কৰিব পাৰোঁ আৰু ৰিপেয়াৰিঙৰ কামবিলাক যাতে আমি দুৰ্গা পূজাৰ আগতে কৰিব পাৰোঁ তাৰ বাবে আমি নিৰ্দেশ দিছোঁ। মই ভাবোঁ যে আমাৰ অভিযন্তাসকলে ক্ষিপ্ৰতাৰে কাম কৰিলে আমাৰ ৰাস্তা ঘাটৰ আমি বহুখিনি ভাল অৱস্থা আমি দেখিবলৈ পাম। নামটো কৰিব পাৰে নাই মই নাজানো, কিন্তু আমিতো আৰু ইণ্ডিয়াত আছো, লগতে আমি ভাৰততো আছো, গতিকে আমি ভাৰত বুলি চলি থাকো। তেওঁলোকে কি কৰিছে কি কৰা নাই মই চোৱাও নাই, মই অলপমান এতিয়া মই আজি দিনটো চৰকাৰী কামত ব্যস্ত আছো, গতিকে পলিটিকেল কথা মই চোৱা নাই, গধূলি গৈ মই চাই ল'ম। টুডে আই ডোন্ট ৱান্ট টু ৰিয়েক্ট বিকজ ফ্ৰম মৰ্ণিং টু ইভিনিং আই এম ৱৰ্কিং গভৰ্ণমেণ্ট ৱৰ্ক, চ' আই হেভ নট ইভেন চিন টুইটাৰ, আই ইভেন ডু নট নো হু হেজ গান টু বেংগলোৰ, লেট মি চি আৰামছে ৰাতি দেন আই উইল ৰিয়েক্ট টু মৰো। চক, কংগ্ৰেছে আছুক সমালোচনা কৰিছে, আছুৱে কংগ্ৰেছক সমালোচনা কৰিছে, তাত মোৰ কোনো ভূমিকা নাই। মই হৈছো চৰৈৱতী চৰৈৱতী, মোৰ ৰাস্তাত মই গৈ থাকিম। আই হেভ এজ আই টল ইউ ফ্ৰম মৰ্ণিং টু ইভিনিং টুডে আই এম ডুইং লট অফ গভৰ্ণমেণ্ট ৱৰ্কছ, চ' আই উইল টেক ষ্টক অফ এণ্টায়াৰ চিটুৱেশ্যন অনলি ইন দ্য ইভিনিং, নাও আই এম লিটল বিট প্ৰি অকুপাইড। আৰু মই যদি ফোন কৰোঁ কোনোবাই মোক না ক'ব নেকি? যদি মই সঁচাই ফোন কৰোঁ কোনেওতো না কোৱা মানুহেই নাই মোক, না কোনে ক'ব? আপুনি নম্বৰটো চাই ল'ব মোবাইলত যে মোৰ পৰা ফোন গৈছে, আপোনাৰ ৰিকুৱেষ্ট কৰিছে, আপুনি না কৈছে নেকি? কংগ্ৰেছৰ কোনজন মানুহে মোক না কয়? নামকেইটা লিষ্ট কৰি লৈ আহক। সদায় আজিতো দিনত দুজনকৈ কংগ্ৰেছৰ এম এল এ মোৰ ৰুমত, আজিও দুজন এম এল এ মোৰ ৰুমত বহি আছে, সদায় আহে। ৰাস্তা ঘাট স্কুল কলেজ কাৰ ল'ৰা ছোৱালী ক'ত পঢ়িছে, ভালে আছে কুশলে আছে, মই 22 বছৰ সেইটো পাৰ্টিত আছো ভাই, এইটোতো কংগ্ৰেছৰ মানুহ মোৰ তাত অহাটো এটা নিউজ হ'ব পাৰে নেকি? অহা যোৱা টেলিফোন মই কৰিয়ে থাকোঁ, দুই এজনক নকৰোঁ মই, বাকীতো চবৰ লগত মোৰ দিনটো কামেই সেইটো। ভাই আপোনাৰ ছাৰ আপোনাৰ লগত ৰাখক, বাকী কথা কওক। নস্যাত কৰিলে কেনেকৈ হ'ব? এতিয়া মই আৰু তেওঁৰ বিপক্ষে কেণ্ডিডেট দিয়া নাই যদি এইটোতো আৰু আপোনালোকে নিজেই বুজিব পাৰে। অসমত আমি 30টা ভোট নিগেটিভ থকাৰ পিছতো কাকো ৰাজ্যসভাত অকলে যাব দিয়া নাই। মই যেতিয়াৰ পৰা এছেম্বলিত আহিছোঁ তেতিয়াৰ পৰা এজন মানুহেই আনকনটেষ্ট গৈছে, গতিকে তাৰ পৰাই আপোনালোকে নিজেই উলিয়াই লওক।
মই যেতিয়াৰ পৰা এছেম্বলিত আহিছো, যেতিয়া আনোৱাৰ তাহিমুৰ জিকিছিল তেতিয়া কংগ্ৰেছৰ 25টা ভোট কম আছিল। গতিকে তাৰ পৰাই আপোনালোকে হিচাপ এটা উলিয়াই লওক যে তেওঁ কেনেকৈ আনকনটেষ্ট গ'ল, তাৰ ওপৰত তদন্ত এটা কৰিলেই হ'ল। এতিয়াতো আৰু বুজাবুজি কৰি কি কৰিম, মই যেতিয়া দৰকাৰ হয় মানুহক বিপদত সহায় কৰি দিওঁ আৰু, মোক মইনো বুজাবুজি কৰি কি পাম আৰু। মই এতিয়া 2000 কিলোমিটাৰ ৰাস্তা বনাব লাগে, তেওঁৰ লগত বুজাবুজি কৰিলে মই ৰাস্তা বনাব টকা পাম নেকি? গতিকে মোৰ কাম হ'ল যে যেতিয়া মানুহ বিপদত পৰে তেতিয়া মই সহায় কৰি দিওঁ, ভাবোঁ যে ময়ো কেতিয়াবা বিপদত পৰিলে মোকো সহায় কৰিব, সেইটোৱে কথা। মানুহে সব কথা আদান প্ৰদানত নকৰে, এটা ভৱিষ্যতৰ ফিক্সড ডিপজিটৰ কাৰণেও কৰে। হ'ব।